বন্ধুসকল, আমি আছো বৰদোৱা থানৰ অতিথিশালত। ইয়াত বৰদোৱা থানৰ অতিথিশাল আপোনালোকক দেখুৱাইছোঁ। আজি নিশাটো ইয়াতে থাকিলোঁ। এয়া বৰ সুন্দৰ পৰিৱেশ এই অতিথিশালখন। ইয়াতে চাৰিটা অতিথিশাল আছে, বিভিন্ন ধৰণৰ গছ গছনি ফল মূলে ৰৰঞ্জনা আছে। পৰিৱেশটো দেখাবলৈ ইচ্ছা কৰিছোঁ আপোনালোকক। যিহেতু থানখনৰ কাৰণে বিল্ডিং বনাই আছে, মই ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাইছোঁ। গতিকে কিছুমান প্ৰশাসনিক কাম চলাবৰ কাৰণে এই অতিথিশালালৈ ট্ৰেঞ্চফাৰ কৰিছে। ইয়াতে এইটো প্ৰশাসনিক সেৱা কামবিলাক কৰিবৰ কাৰণে এই ৰুমটো লৈছে, আৰু এইটো ৰুমো ঠিক তেনেকৈ লৈছে। VIP ৰুম, এই ৰুমটো সংৰক্ষণ থাকে। ডাঙৰ ডাঙৰ VIPবোৰ আহিলে ইয়াতে থাকে। এইটো দেখুৱালোঁ আপোনালোকক। বৰ্তমান বিল্ডিং বনাই থকা হেতুকে ইয়াতে সাধাৰণ সম্পাদক কক্ষ আৰু সভাপতি কক্ষ ইয়াতে লৈছে, এই ৰুমটো লৈছে। দেখুৱাইছোঁ আপোনালোকক সুন্দৰ পৰিৱেশ। এইটো আমি ইয়াতে আজি নিশাটো পাৰ কৰালোঁ। থকা ব্যৱস্থা সুন্দৰ আছে, কিন্তু খোৱা বোৱা ব্যৱস্থা ইয়াতে নাই। আপুনি বাহিৰত অৰ্ডাৰ দিব লাগিব। এইজোপা নিম গছ, সৌৱা তেতেলি গছ, তেতেলি আৰু সোণাৰু, এইজোপা আম পকি আছে, পকি থকা আম দেখাইছোঁ আপোনালোকক। এয়া আম, আমাৰ সোৱাদ নহয় আমজোপা। আকাশী গংগা ভক্তি সৰোবৰ ঘৰত কাষতে আছে। এয়া আছিল বৰদোৱা থানৰ অতিথিশাল। বন্ধুসকল, দেখুৱালোঁ আপোনালোকক মোৰ চেনেলৰ যোগেদি। আশা কৰিছোঁ চেনেলটো চাব।